পাইকাৰী বজাৰ উপস্থিত আছো। পাইকাৰী বজাৰ দেখিব যে যি আপোনাৰ বগা পিঁয়াজটোৰ কথা কোৱা হৈছে, সেই বগা পিঁয়াজটোৰ মূল্য প্ৰতি কুইণ্টলত আজি চাব যে 5,100 টকা পৰ্যন্ত হৈছেগৈ। ঠিক একেদৰে যিটো ৰঙা পিঁয়াজ আছে, মোৰ সতীৰ্থ যি সতীৰ্থ সঞ্জয় দেখাই আছে, সেই ৰঙা পিঁয়াজটো মূল্য প্ৰতি কুইণ্টলত যিহেতু 6,100 টকা পৰ্যন্ত হৈছে বুলি জানিব পৰা গৈছে। আৰু কিন্তু এই দাম যদি চাব যায় 20 টকা পৰ্যন্ত ডিফাৰেঞ্চ দেখিবলৈ বা পাৰ্থক্য দেখিবলৈ পোৱা যায় যে খুচুৰা ব্যৱসায়ী আছে, খুচুৰা ব্যৱসায়ীসকলৰ মাজত, আৰু তাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। লগতে যিসকল লোক আছে বা যিসকল ইয়াত পাইকাৰী ব্যৱসায়ী বা হোলচেলাৰ যিসকল লোক আছে, ব্যৱসায়ীসকল আছে, তেওঁলোকৰ সৈতে আমি আচলতে প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। পিঁয়াজ কা দাম হোলচেল মে হে 52.64। 52 কোন সা হে? 52 সফেদ বালা হে। সফেদ বালা। আর 64 রেড বালা। আর নয়া পিয়া লাল বালা হে। লাল বালা। আর কুইন্টাল কা কিতনা হিসাব সে কিতনা হুয়া হে? কুইন্টাল কা দাম বলা হে। কুইন্টাল মতলব 5,200 হুয়া হে। 5,200 আর 6,400। ও খুচরা কা আর হোলসেল কা ডিফারেন্স মানে পিয়াজ খারাপ আ রহা হে। হ্যাঁ। ইসলিয়ে খারাপ আ রহা হে। আপ লোগ কা প্যাস মজুদ হে সারা? হ্যাঁ হ্যাঁ, স্টক তো হে। কিতনা স্টক হে আবি? अभी मेरा पास है 158। दाम क्यों बढ़ रहा है, इतना दाम क्यों बढ़ रहा है? वहीं से बढ़ रहा है, यहाँ का नहीं है, कोई लोकल में कोई दाम नहीं बढ़ रहा है, बाहर से ही बढ़ के आता है दाम। कहाँ कहाँ से प्याज आ रहा है? अभी नासिक का आ रहा है, बेंगलोर का आ रहा है। दाम सेम ही है नासिक का दाम ना? दाम ठीक है, हिसाब से दाम सही है, दाम ज्यादा नहीं है। मतलब कल से दाम कितना बढ़ा है? कल मतलब एक सप्ताह से कितना बढ़ा है अभी तक? अभी सेम है दाम, एक सप्ताह दाम नहीं बढ़ा है, उतना ही दाम है। ফাঁসি বজাৰ যি পাইকাৰী বজাৰ আছে, সেই পাইকাৰী বজাৰ উপস্থিত আছো। পাইকাৰী বজাৰ দেখিব যে যি আপোনাৰ বগা পিঁয়াজটোৰ কথা কোৱা হৈছে, সেই বগা পিঁয়াজটোৰ মূল্য প্ৰতি কুইণ্টলত আজি চাব যে 5,100 টকা পৰ্যন্ত হৈছেগৈ। ঠিক একেদৰে যিটো ৰঙা পিঁয়াজ আছে, মোৰ সতীৰ্থ যি সতীৰ্থ সঞ্জয় দেখাই আছে, সেই ৰঙা পিঁয়াজটো মূল্য প্ৰতি কুইণ্টলত যিহেতু 6,100 টকা পৰ্যন্ত হৈছে বুলি জানিব পৰা গৈছে। আৰু কিন্তু এই দাম যদি চাব যায় 20 টকা পৰ্যন্ত ডিফাৰেঞ্চ দেখিবলৈ বা পাৰ্থক্য দেখিবলৈ পোৱা যায় যে খুচুৰা ব্যৱসায়ী আছে, খুচুৰা ব্যৱসায়ীসকলৰ মাজত, আৰু তাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। লগতে যিসকল লোক আছে বা যিসকল ইয়াত পাইকাৰী ব্যৱসায়ী বা হোলচেলাৰ যিসকল লোক আছে, ব্যৱসায়ীসকল আছে, তেওঁলোকৰ সৈতে আমি আচলতে প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। পিঁয়াজ কা দাম হোলচেল মে হে 52.64। 52 কোন সা হে? 52 সফেদ বালা হে। সফেদ বালা। আর 64 রেড বালা। আর নয়া পিঁয়াজ লাল বালা হে। লাল বালা। আর কুইন্টাল কা কিতনা হিসাব সে কিতনা হুয়া হে? কুইন্টাল কা দাম বলা হে। কুইন্টাল মতলব 5,200 হুয়া হে। 5,200 আর 6,400। ও খুচরা কা আর হোলসেল কা ডিফারেন্স মানে পিঁয়াজ খারাপ আ রহা হে। হ্যাঁ। ইসলিয়ে খারাপ আ রহা হে। আপ লোগ কা প্যাস মজুদ হে সারা? হ্যাঁ হ্যাঁ, স্টক তো হে। কিতনা স্টক হে আবি? আবি মেরা পাস হে 158। দাম কিউ বাড় রহা হে, ইতনা দাম কিউ বাড় রহা হে? वहीं से बढ़ रहा है, यहाँ का नहीं है, कोई लोकल में कोई दाम नहीं बढ़ा है, बाहर से ही बढ़ के आता है दाम। कहाँ कहाँ से प्याज आ रहा है? अभी नासिक का आ रहा है, बेंगलोर का आ रहा है। दाम सेम ही है नासिक का दाम ना? दाम ठीक है, हिसाब से दाम सही है, दाम ज्यादा नहीं है। मतलब कल से दाम कितना बढ़ा है? कल मतलब एक सप्ताह से कितना बढ़ा है अभी तक? अभी सेम है दाम, एक सप्ताह दाम नहीं बढ़ा है, उतना ही दाम है।